নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে ভাবিছে চাগে মই মাস্ক মাৰি কিয় চাহ বনাই আছোঁ। আচলতে মই মুখখন দেখুৱাব বিচৰা নাই ভিডিঅ'বোৰত। এদিন কোনোবাই মোৰ ভিডিঅ'টোত দেখি সুধিছিলে, তেওঁ তুমি ভিডিঅ' বনোৱা নেকি? তো মোৰ লাজ লাগিছিলে, সেইবাবে মই মুখখন দেখুৱাব নিবিচাৰোঁ ব্লগত। তো এয়া মই ৰাতিপুৱা চাহকাপ বনাই কিনে চাহকাপ খালোঁ। আৰু মই বহুত দিন ভিডিঅ' আপলোড কৰা নাছিলোঁ কাৰণ মোৰ এলাহ লাগে খুব, মানে কেমেৰাটো আগত থাকিলে অকণমান ডিষ্ট্ৰেক্টো হয়, সেইকাৰণে মই ভিডিঅ'বিলাক খুব দেৰি দেৰিকৈ আপলোড কৰোঁ। আপোনালোকে জানেই চাগে 4 মাহৰ মূৰত 3 মাহৰ মূৰত তেনেকৈ। তো ৰাতিপুৱা চাহকাপ খাই উঠাৰ পিছত এয়া মই পঢ়িবলৈ লৈছিলোঁ। ইয়াৰ আগতে মই BEDৰ প্ৰিপেৰেশ্যন কেনেকৈ কৰিছিলোঁ তাৰ ওপৰত কেইটামান ভিডিঅ' আপলোড কৰিছোঁ। আৰু এতিয়া মই নেটৰ প্ৰিপেয়াৰ কৰি আছোঁ, 20-15 দিনমান হ'ল। তো তাৰ কাৰণে মই ভিডিঅ' আপলোড কৰিম, মানে তাৰ ওপৰত প্ৰিপেৰেশ্যন কৰি আছোঁ। তাৰ ওপৰত লাহে লাহে ভিডিঅ' দিম বুলি ভাবিছোঁ, কিন্তু মই ভবা মতে কামবিলাক নহয় কাৰণ মোৰ এলাহটো প্ৰথমতে আহি যায়। এলাহ লাগিলে আকৌ কি বনাম? তো সেইকাৰণে আৰু মোবাইলত কিছুমান ক্লাছো থাকে, ক্লাছ কৰিবলৈ হ'লে মোবাইলটো লাগে, তেতিয়া আৰু কেমেৰাটো ধৰি থাকিবলৈ নহয়। তো একেলগে দুটা কাম কৰিব পৰা নাযায়, সেয়ে আজি যিহেতু ভাবিছোঁ আজি মোক মোবাইলৰ প্ৰয়োজন নাই, তেতিয়াহ'লে ভাবিছোঁ তেতিয়া এটা ভিডিঅ'কে আপলোড কৰোঁ। আৰু মই ভিডিঅ'বিলাক চাইছোঁ যে ছাবস্ক্ৰাইবাৰ আহি আছে এটা দুটাকৈ আৰু ভিউজো আহি আছে। তো মই কিয় নবনাওঁ ভিডিঅ'? সেইকাৰণে ভাবিছোঁ ভিডিঅ'বিলাক নতুনকৈ আকৌ এবাৰ দি চাওঁ, চাগে আকৌ আগৰ দৰে ৰেছপঞ্চ আহে। তো তাৰপিছত পঢ়ি উঠাৰ পিছতে মই কলেজৰ কাৰণে ৰেডি হৈছোঁ, দুবাৰ কৈছোঁ, বেয়া নাপাব, চৰি। তাৰপাছত এয়া মোৰ বেকগ্ৰাউণ্ডত কিবাকিবি শব্দ আহিব পাৰে কাৰণ মায়ে কিবাকিবি বনাই আছে। আৰু এয়া মই কলেজলৈ বুলি আহিছোঁ, এইটো ৰাস্তা, মই বৰপেটা থাকোঁ। আগৰ ভিডিঅ'বিলাকত কৈছোঁ এয়া হৈছে BEDৰ ক্লাছৰুম, কিবা আলোচনা হৈ আছিলে। তো এইটো সেয়া চিকুটমান ভিডিঅ' এটা বনাইছিলোঁ কলেজত। তাৰপিছত আহি ৰাতি মানে গধূলি 5টামান বজাত এয়া মই পঢ়িছিলোঁ। গধূলি অকণ, এইটো গধূলি কয় নে আবেলি কয়, 5 বজাতে সেইখিনিত মই পঢ়িছিলোঁ অকণমান। তো তাৰ মই ভিডিঅ'টো থ'বলৈ মানে কেমেৰাটো থ'বলৈ মই ঠাই নাই, তো গাৰুত মোবাইলটো ভেজা দি থৈ দিছিলোঁ। তো সেইকাৰণে ভিডিঅ'টো মানে ভাল হোৱা নাই, তলৰ পৰা থৈ দিয়া বুলি সকলোৱে বুজি পাইছে চাগে। তথাপিও আৰু ভিডিঅ'টো যিহেতু সম্পূৰ্ণ কৰিম বুলি ভাবিছোঁ, সেয়ে এইখিনিৰো অকণমান ভিডিঅ'ৰ এটা ক্লিপ মই আপোনালোকৰ এইটো ভিডিঅ'ত এড কৰি দিছোঁ। তাৰপিছত আমি মা আৰু মই অকণমান ৱাকিঙলৈ গ'লোঁ গধূলি, খোজকাঢ়ি অকণমান ভাল লাগে, দৃশ্যটো ভালেই লাগে, শান্ত শিষ্ট পৰিৱেশ, কোনো শব্দ নাথাকে, আচলতে মানুহবিলাক ইয়াত খুব শান্তভাৱেই থাকে। তাৰপিছত আহি মই আকৌ অকণ পঢ়িলোঁ, BEDৰ পঢ়িছিলোঁ। BEDৰো বহুত কিবাকিবি এছাইনমেণ্ট লিখিবলগীয়া হয়, ডেমো ক্লাছ দিবলগীয়া হয়, তো তাৰ কাৰণে কিছু প্ৰিপেৰেশ্যন লাগে। এনেই আৰু তো দিনটো নেটৰ কাৰণে পঢ়ি থাকিব নোৱাৰি, যিহেতু মই BEDত এডমিশ্যন লৈছোঁ, তো তাৰ কাৰণে মই কিছু সময় তাত দিব লগা হয়। তো এয়া মই BEDৰ পঢ়িছিলোঁ। তাৰপিছত গধূলিৰ কাৰণে চাহকাপৰ কাৰণে মায়ে এয়া লুচি বনাইছিলে ভিতৰত চেনি দি, এইটো খাই মই বহুত ভাল পাওঁ। মানে ৰাতিপুৱাৰে আটা মুঠি থোৱা আছিলে, কিছু ৰৈ গৈছিলে, তো মই ভাবিছোঁ মা এনেকৈ বনাই দিয়া খাওঁ। তাৰপিছত চাহকাপ খালোঁ, চাহকাপ খাই অকণ আকৌ পঢ়িছোঁ। আপোনালোকে ভাবি চাগে মই দিনে ৰাতি পঢ়িয়ে থাকোঁ, নাই কিন্তু ইমানো নপঢ়োঁ, অকণ অকণ পঢ়া ভিডিঅ' দি দিছোঁ। বেছি সময় মই একেলেঠাৰে পঢ়ি থাকিব নোৱাৰোঁ, আৰু কি অকণ অকণ পঢ়োঁ, যেতিয়াই সময় পায় তেতিয়াই পঢ়োঁ, যিহেতু একেলেঠাৰে মোৰ বহি থাকিব পৰা মোৰ ধৈৰ্য শক্তি নাই। সেয়া আপুনি মোৰ এক্সপ্ৰেশ্যনত গম পাইছে চাগে মই কিমান বিৰক্ত হৈছোঁ। সকলোৱে তেনেকুৱা নহয়, কিছুমানে বহুত সময় পঢ়ি থাকিব পাৰে, কিন্তু মই নোৱাৰোঁ। আৰু শেষত এয়া মাই শুই আছে গধূলি মই পঢ়ি থাকোঁতে, তেওঁ কিবা মোবাইলত চাই আছিলে। তেতিয়াহ'লে আজিলৈকে এইখিনিয়ে, ধন্যবাদ ভিডিঅ'বিলাক চাই।